হেল্ল' বিৰিবন ৱেলকাম টু ক্লাছ ফিক্স একাডেমী ক্লাছ ফিক্স একাডেমীৰ ফালৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ত' আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম জেনেৰেল নলেজৰ কিছু ইম্পৰ্টেণ্ট কুৱেশ্যন একচুৱেলি আজিৰ ভিডিঅ'টো আমাৰ চিৰিজৰ প্ৰথমটো ভিডিঅ' আমি ইয়াতে টপ লেভেল এম চি কিউজৰ বিষয়ে ডিছকাছ কৰিম চ' ইয়াতে আপোনালোকে টপ লেভেল এম চি কিউজ পাব ফৰ এ পি এছ চি এ ডি আৰ ডি ডিএচএছ পি এন আৰ ডি চি টেট আছাম টেট আৰু এচেট্ৰা যিকোনো কম্পিটিটিভ একজামৰ বাবে আপোনালোকৰ হেল্পফুল হ'ব আমাৰ এই চিৰিজ চ' গতিকে চিৰিজটো আপোনালোকে কমপ্লিট চাব আৰু যদি আপোনালোকে আজি এই ভিডিঅ'টো প্ৰথম চাইছে তেন্তে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলেকেন প্ৰেছ কৰি ৰাখিব আমাৰ আগন্তক ভিডিঅ' পাবলৈ আৰু বেলেকেনটো প্ৰেছ কৰি ৰাখিল আপোনালোকে নটিফিকেশ্যনটো পাব ভিডিঅ' আপলোড দিয়াৰ লগে লগে অ'কে আৰু ভিডিঅ'টো যদি ভাল লাগিছে ডেফিনেটি লাইক এটা কৰিব আৰু আমাৰ চিঞ্জটো কণ্টিনিউ কৰিব আৰু লগতে আমি এই এম চি কিউ চিৰিজত কি কৰিছোঁ আমি ডেছক্ৰিপ্টিভ ডিচকাছ কৰি যাম কুৱেশ্যনৰ সৈতে ইয়াৰ সবিশেষ তথ্য আমি ডেছক্ৰিপ্টিভ আলোচনা কৰিম ঠিক আছে চ' গতিকে মই প্ৰথমটো কুৱেশ্যন লৈছোঁ ফাৰ্ষ্ট কুৱেশ্যনটো এনেকুৱা আছে দ্য মোদী স্ক্ৰিপ্ট ৱাজ এমপ্লয়ড ইন টু দ্য ডকুমেণ্টছ অফ দ্য অৰ্থাৎ মোদী স্ক্ৰিপ্ট নিয়োগ কৰা হৈছিল কোনটো ডকুমেণ্টত বা মোদী স্ক্ৰিপ্টৰ কাম কি আছিলে বুলি ক'ব পাৰে ঠিক আছে চ' মোদী স্ক্ৰিপ্ট একচুৱেলি ব্যৱহাৰ কৰা হৈছিলে মাৰাঠাসকলৰ দ্বাৰা ঠিক আছে মাৰাঠাছসকলৰ ডকুমেণ্টছৰ ব্যৱহাৰ কৰা হৈছিলে চ' ইয়াতে চাওক ইন অৰ্ডাৰ টু কিপ দ্য ৰেভিনিউ এণ্ড এডমিনিষ্ট্ৰেটিভ ৰেকৰ্ড অৰ্থাৎ ৰেভিনিউ আৰু এডমিনিষ্ট্ৰেটিভ ৰেকৰ্ড মেইনটেইন কৰাৰ বাবে মোদী স্ক্ৰিপ্ট ব্যৱহাৰ কৰা হৈছিলে মাৰাঠাসকলৰ দ্বাৰা আৰু এইটো কেতিয়াৰ পৰা কেতিয়ালৈকে ব্যৱহাৰ কৰা হৈছিলে ছেভেণ্টিন চেঞ্চুৰীৰ পৰা নাইনটিন ফিফটিলৈকে ব্যৱহাৰ কৰা হৈছিলে অ'কে ভেৰি গুড এতিয়া দুই নম্বৰ কুৱেশ্যন আমি লৈছোঁ নাস্তালিক ৱৰ্ছ ত' নাস্তালিক কি আছিলে এই পাৰ্চন স্ক্ৰিপ্ট ইউজড ইন মেডিভেল ইণ্ডিয়া ঠিক আছে এই পাৰ্চন স্ক্ৰিপ্ট বুলি ক'লে মানুহে লিখা এটা স্ক্ৰিপ্ট আছিলে যিটো মেডিভেল ইণ্ডিয়াত ব্যৱহাৰ কৰা হৈছিলে চ' ইয়াতে আমি ডেছক্ৰিপ্টিভ চাই ল'ম চাওক ইয়াতে ডেছক্ৰিপ্টিভ ধুনীয়াকৈ লিখা আছে ত' মানুহে কেলিগ্ৰাফ অৰ্থাৎ হেণ্ডৰিটাৰ্ণ আছিলে আৰু পাৰ্চিয়ান স্ক্ৰিপ্ট আছিলে ঠিক আছে পাৰ্চিয়ান স্ক্ৰিপ্ট এইটো আছিলে অ'কে নেক্সট মোগল পেইণ্টিং ৰিচ ইজ জেনিট অৰ্থাৎ মোগল পেইণ্টিঙৰ যিটো জেনেট বুলি ক'লে টপ লেভেল কেতিয়া ৰিচ কৰিছিলে চ' আণ্ডাৰ জাহাংগীৰৰ ৰাজত্ব কালত সেইটো ৰিচ কৰিছিলে আটাইতকৈ টপ লেভেল বা উন্নতৰ ফালে গতি কৰিছিলে আটাইতকৈ যিটো শিখৰ বুলি কয় উন্নতৰ শিখৰ সেইটো পাইছিলে জাহাংগীৰৰ ৰাজত্ব কালত চ' জাহাংগীৰ আছিলে এজন গ্ৰেট পেইণ্টাৰ তেওঁ নিজেও আছিলে এজন সুদক্ষ চিত্ৰকাৰ অ'কে নেক্সট আমি চাৰি নম্বৰ কুৱেশ্যন লৈছোঁ ইন মেডিবল ইণ্ডিয়া মানচবাৰী মানচবাৰী চিষ্টেম ৱাজ ইণ্ট্ৰডিউছ মেইনলি ফৰ অৰ্থাৎ মানচব্দাৰী যিটো চিষ্টেম আছিলে সেইটো কিহৰ বাবে ইণ্ট্ৰডিউছ কৰা হৈছিলে চাওক এইটো ইন্ট্ৰডিউছ কৰা হৈছিলে অপচন ডি ইজ দ্য কাৰেক্ট এন্সাৰ ইফেক্টিভ ক্লিনিং অফ এডমিনিষ্ট্ৰেশ্যন অ'কে চ' এডমিনিষ্ট্ৰেশ্যনৰ কাম কাজবোৰ ইফেক্টিভ কৰাৰ বাবে মানচবদাৰী চিষ্টেমটো ইন্ট্ৰডিউছ কৰা হৈছিলে অ'কে চ' এই মাঞ্চবদাৰী চিষ্টেমটো কোনে ইন্ট্ৰডিউছ কৰিছিলে সেইটো ইন্ট্ৰডিউছ কৰিছিলে আকবৰে সেইটো মনত ৰাখিব কেতিয়াবা ইয়াৰ পৰা প্ৰশ্ন আহে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' কুৱেশ্যনকেইটা আপোনালোকে শেষলৈকে চাই থাকিব যিকোনো পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট অ'কে নেক্সট পাঁচ নম্বৰ কুৱেশ্যন আফটাৰ কনচৰটিং হিজ পাৱাৰ অৰ্থাৎ পাৱাৰত অৰ্থাৎ ক্ষমতাত অহাৰ পিছত বলবন এজিউম দ্য গ্ৰেণ্ড টাইটেল অৰ্থাৎ বলবনে কি টাইটেল লৈছিলে চ' বলবনে যিটো টাইটেল লৈছিলে সেইটো আছিলে আমাৰ জিল ই ইলাহি ঠিক আছে জিল ই ইলাহি টাইটেল লৈছিলে চ' ইয়াতে আমি ডেছক্ৰিপ্টিভত আলোচনা কৰিম চ' বলবনে যিটো টাইটেল লৈছিলে সেইটো জিল ই ইলাহি বুলি জনা যায় অ'কে আৰু যাৰ অৰ্থ হৈছে শ্বেডো অৱ গড অৰ্থাৎ ভগৱানৰ বা ঈশ্বৰৰ ছায়া বুলি ক'ব পাৰি ঠিক আছে তাৰপিছত টুট ই হিন্দ ইজ ৰেফাৰ্ড টু আমিৰ খুচৰু তাৰপিছত দিন ই ইলাহি এই যিটো মানে নাম আছে এই নামটো একচুৱেলি এটা ৰিলিজিয়নৰ নাম হয় আৰু সেই ৰিলিজিয়নটো কোনে ইন্ট্ৰডিউচ কৰিছিলে আকবৰে ইণ্ট্ৰডিউছ কৰিছিলে আৰু কেচৰ ই হিন্দ ঠিক আছে ইয়াত আপোনালোকে চাব পাৰিছে কেচাৰী হিন্দ এইটো কেচৰী হিন্দ এই টাইটলটো কাক দিয়া হৈছে মহাত্মা গান্ধীক দিয়া হৈছে কেচাৰী হিন্দ টাইটল অ'কে ত' গতিকে মনত ৰাখিব খুব ইম্পৰ্টেণ্ট হয় এতিয়া আমি ছয় নম্বৰ কুৱেশ্যন লৈছোঁ দ্য মেডিভেল ইণ্ডিয়া দ্য ৰাইটাৰ হু ৰেফাৰ্ড টু ডিছক'ভাৰী অৱ এমেৰিকা ঠিক আছে ডিচকভাৰী অৱ এমেৰিকাৰ সৈতে মেডিভেল আমাৰ ভাৰতৰ ইণ্ডিয়াৰ মধ্যযুগৰ ভাৰতৰ কোন ৰাইটাৰক জনা যায় ঠিক আছে চ' ইয়াৰ শুদ্ধত্তৰ হ'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট এন্সাৰ আবুল ফজল ঠিক আছে আবুল ফজল হ'ব ইয়াৰ শুদ্ধ উত্তৰ চাওক ইয়াতে আবুল ফজল আছিলে আকবৰৰ ৰাজসভাৰ কবি ঠিক আছে আৰু ইয়াতে বাকী যিকেইটা নাম দি আছে তাৰো আমি ইম্পৰ্টেণ্ট কি কুৱেশ্যন আহিব পাৰি ডিছকাছ কৰিম ছ' মালিক মহম্মদ ছাছী আছিলে পদ্মাৱতৰ ৰাইটাৰ ঠিক আছে সুৰট পদ্মাৱট ঠিক আছে তাৰপিছত আমিৰ খুচৰুৱে লিখিছিলে কি তুগলকনামা ঠিক আছে তুগলকনামা কোনে লিখিছিলে আমিৰ খুচৰুৱে লিখিছিলে সেইটো মনত ৰাখিব আপোনালোকে ঠিক আছে নেক্সট আমি এতিয়া লৈছোঁ সাত নম্বৰ কুৱেশ্যন উইথ কোজ পাৰমিচন ডিথ ইংলিছ ডিট ইংলিছ ছেট দ্য ফাৰ্ষ্ট ফেক্টৰী ইন চুৰট অৰ্থাৎ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী বুলি যিটো আমি জানো ইষ্ট ইণ্ডিয়া কোম্পানী বা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী সেইটো কাৰ পাৰমিচনত ভাৰতত ৰাজত্ব বা কোম্পানী বা ফেক্টৰী ইষ্টাব্লিছ কৰিছিলে ঠিক আছে চ' ইয়াৰ সম্পূৰ্ণ শুদ্ধ উত্তৰ হ'ব জাহাংগীৰ ঠিক আছে জাহাংগীৰৰ ৰাজত্ব কালত চ' ইয়াতে চাব আপোনালোকে ডেছক্ৰিপশ্যনত ইষ্ট ইণ্ডিয়া কোম্পানী ইষ্টাব্লিছ হৈছিলে কেতিয়া ছিক্সটিন হাণ্ড্ৰেডত অৰ্থাৎ ষোল্লশ চনত ইষ্ট ইণ্ডিয়া কোম্পানী ইষ্টাব্লিছ হৈছিলে আৰু ইষ্ট ইণ্ডিয়া কোম্পানী প্ৰথম ভাৰতত আহিছিলে কিমান চনত ষোল্লশ আঠ চনত ঠিক আছে ষোল্লশ আঠ চনত প্ৰথম ভাৰতত আহিছিলে কিন্তু তেতিয়া ফেক্টৰী ইষ্টাব্লিছ কৰাৰ কোনো পাৰ্মিশ্যন পোৱা নাছিলে কিন্তু ইন দ্য ইয়েৰ অফ ছিক্সটিন থাৰ্টিন ঠিক আছে ইন দ্য ইয়েৰ অফ ছিক্সটিন থাৰ্টিনত কি কৰিছিলে থমাছ ৰ' থমাছ ৰ' ব্ৰিটিছ ডেলিগেট হিচাপে ভাৰতত আহিছিলে আৰু তেওঁ পাৰ্মিশ্যন লৈছিলে ঠিক আছে আৰু পাৰ্মিট অপচন পোৱাৰ পিছত তেওঁ কি কৰিছিলে চুৰটত প্ৰথম কোম্পানী স্থাপন কৰিছিলে চ' ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ফাৰ্ষ্ট ক'ত তেওঁলোকৰ ফেক্টৰী ইষ্টাব্লিছ কৰিছিলে চুৰতত ইষ্টাব্লিছ কৰিছিলে ইন দ্য পেৰিয়ড অফ জাহাংগীৰ ঠিক আছে জাহাংগীৰৰ ৰাজত্ব কালত অ'কে নেক্সট হুইচ ওৱান অফ দ্য ফলয়িং ৱৰ্জ এণ্ড ইমাৰ্জ কমিউনিষ্ট জাৰ্ণেল অফ এম এন ৰয় চ' এম এন ৰয়ে পাব্লিছ কৰা কমিউনিষ্ট জাৰ্ণেলটোৰ নাম কি আছিলে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ ভেংগাৰ্ট ঠিক আছে ভেংগুৱাৰ্ট হ'ব ইয়াৰ শুদ্ধ উত্তৰ চ' ইয়াতে চাব পাৰিছে এম এন ৰয়ৰ সম্পূৰ্ণ নাম কি মনবেন্দ্ৰ নাট ৰয় এম এন ৰয়ৰ সম্পূৰ্ণ নাম আৰু এম এন ৰয়ে কিন্তু প্ৰথম সংবিধানৰ দাবী উখাপন কৰিছিলে ইন দ্য ইয়াৰ অফ নাইণ্টিন থাৰ্টি ফ'ৰত অ'কে ইন দ্য ইয়াৰ অফ নাইণ্টিন থাৰ্টি ফ'ৰত এম এন ৰয়ে প্ৰথম সংবিধানৰ দাবী উত্থাপন কৰিছিলে চ' ইয়াতে আপোনালোকৰ সম্পূৰ্ণ নাম আহিব পাৰে এম এন ৰয়ৰ সম্পূৰ্ণ নাম কি এম এন ৰয়ৰ সম্পূৰ্ণ নাম হৈছে মনবেন্দ্ৰ নাট ৰয় সি ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য নিউজ পেপাৰ ভেংগোৱাৰ্ড অ'কে নেক্সট দহ নম্বৰ নম্বৰ কুৱেশ্যন আমি লৈছোঁ দ্য ৱৰ্ড আদিবাসী ৱাজ ইউজ ফৰ দ্য ফাৰ্ষ্ট টাইম টু ৰেফাৰ দ্য ট্ৰাইব পিপল চ' ট্ৰাইব পিপুলসকলক আমি আদিবাসী বুলি জানো চ' এই টাইটেলটো কোনে ফাৰ্ষ্ট ব্যৱহাৰ কৰিছিলে ঠিক আছে এইটো থাক্কাৰ বাপ্পাই ব্যৱহাৰ কৰিছিলে থাক্কৰ বাপ্পা চ' থাক্কাৰ বাপ্পা কোন হয় চাওক থাক্কৰ বাপ্পাৰ সম্পূৰ্ণ নাম হৈছে অমৃত বিদ্যাথল দাস থাক্কৰ তেওঁক কি বুলি জনা যায় থাক্কাৰ বাপ্পা বুলি জনা যায় নামটো অলপ ডিফিকাল্ট হয় যদিও প্ৰনাওচিয়েচন কৰাত চ' আপোনালোকে এটা চাব পাৰিছে অমৃত বিদ্যাথল দাস থাক্কৰ অ'কে তেওঁক পপুলাৰলি থাক্ বাপ্পা বুলি জনালে অ'কে এতিয়া আমি দহ নম্বৰ কুৱেশ্যন লৈছোঁ ইন নাইনটিন থাৰ্টি মহাত্মা গান্ধী ষ্টাৰ্ট এড চিভিল ডিজঅবিডিয়েঞ্চ মুভমেণ্ট মহাত্মা গান্ধীয়ে কি কৰিছিলে আইন অমান্য আন্দোলন আৰম্ভ কৰিছিলে আমি জানো চ' এই আইন অমান্য আন্দোলনটো ক'ৰ পৰা আৰম্ভ কৰিছিলে চ' একচুৱেলি ইয়াৰ কাৰেক্ট আনচাৰ হ'ব দাণ্ডিৰ পৰা আৰম্ভ হ'ব ঠিক আছে দাণ্ডিৰ পৰা আৰম্ভ কৰিছিলে আইন অমান্য আন্দোলন চ' আপোনালোকে ডেছক্ৰিপ্টিভত চাব পাৰিব চ' মহাত্মা গান্ধীয়ে দাণ্ডি মাৰ্চ ষ্টাৰ্ট কৰিছিলে যিটো চিগনিফিকেণ্ট আছিলে একচুৱেলি এইটো লোন আইন ঠিক আছে বা যিটো চল্ট ল বুলি আছিলে তাৰ এগেইনষ্টত আৰম্ভ কৰিছিলে আৰু এই চিভিল ডিজপেডেঞ্চ মুভমেণ্টত য'ত মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিলে বাৰ মাৰ্চৰ পৰা বাৰ মাৰ্চ নাইণ্টিন থাৰ্টিৰ পৰা ছিক্স এপ্ৰিল নাইণ্টিন থাৰ্টিত তেওঁ সমাপ্ত কৰিছিলে দাণ্ডি মাৰ্চ একচুৱেলী দা দাণ্ডি মাৰ্চ মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিলে তেওঁৰ সাৱৰমতী আশ্ৰমৰ পৰা গুজৰাটৰ সাবৰমতী আশ্ৰমৰ পৰা দাণ্ডী বুলি এটা ঠাইলৈকে ঠিক আছে দাণ্ডি বুলি ঠাইলৈকে আৰম্ভ কৰিছিলে আৰু এই দাণ্ডি যাত্ৰাক আৰু এটা নামেৰে জনা যায় হোৱাইট ফলয়িং ৰিভাৰ বুলিও জনা যায় এইটো মনত ৰাখিব হোৱাইট ফল'য়িং ৰিভাৰ কিয় হোৱাইট ফলয়িং ৰিভাৰ বুলি কোৱা হয় চ' দাণ্ডি যাত্ৰাত মহাত্মা গান্ধীৰ সৈতে তেওঁৰ অনুগামীসকলে বগা বস্ত্ৰ পিন্ধিছিলে চ' প্ৰায় যেতিয়া আৰম্ভ কৰিছিলে মহাত্মা গান্ধীয়ে দাণ্ডি যাত্ৰা আৰু শেষ পোৱালৈকে প্ৰায় পঞ্চাছ হাজাৰ মানুহ গান্ধীৰ সৈতে জড়িত হৈছিলে চ' গতিকে পঞ্চাছ হাজাৰ মানুহ একেলগে যেতিয়া বগা বস্ত্ৰ পিন্ধি গৈছিলে তাক এটা বগা নদীৰ নিচিনা দেখা গৈছিলে চ' তাৰ বাবে দাণ্ডি মাৰ্চক বা দাণ্ডি যাত্ৰাক হোৱাইট ফলয়িং লিভাৰ বুলিও কোৱা হয় অ'কে সেইটো আৰম্ভ হৈছিলে বাৰ মাৰ্চ ঊনৈছশ ত্ৰিছৰ পৰা ছয় এপ্ৰিল ঊনৈছশ ত্ৰিশলৈকে হু এমং দ্য ফলয়িং ৱাজ দ্য প্ৰমিনেণ্ট লিডাৰ অৱ দ্য কংগ্ৰেছ চ'চিয়েলিষ্ট পাৰ্টি চ' কংগ্ৰেছ চ'চিয়েলিষ্ট পাৰ্টীৰ প্ৰমিনেণ্ট লিডাৰ কোন হয় ছ' ইয়াৰে হ'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ আচাৰ্য নৰেন্দ্ৰ দেৱ ঠিক আছে আচাৰ্য নৰেন্দ্ৰদেৱ হ'ব সম্পূৰ্ণ শুদ্ধত্ব ইয়াতে তিনিজন ব্যক্তিৰ নাম আছে আচাৰ্য নৰেন্দ্ৰদেৱ মিনু মান্সি এণ্ড জয়প্ৰকাশ নাৰায়ণ ৱ ৱেৰ দ্য প্ৰমিনিয়েণ্ট অৰ্থাৎ বা পায়ন ইয়াৰ্ছ বুলি ক'ব পাৰি আমি কংগ্ৰেছ ছ'চিয়েলিষ্ট পাৰ্টি আৰু কংগ্ৰেছ ছ'চিয়েলিষ্ট পাৰ্টি কেতিয়া গঠন কৰা হৈছিলে ইন দ্য ইয়েৰ অফ নাইণ্টিন ইন দ্য ইয়েৰ অফ নাইণ্টিন থাৰ্টি ফ'ৰ অ'কে নাইণ্টিন থাৰ্টি ফ'ৰত কংগ্ৰেছ ছ'চিয়েলিষ্ট পাৰ্টি গঠন কৰা হৈছিলে অ'কে নেক্সট এতিয়া আমি কুৱেশ্যন লৈছোঁ বাৰ নম্বৰ কুৱেশ্যন হোৱাট ইজ দ্য কাৰেক্ট চিকুৱেঞ্চ অফ দ্য ফলয়িং ইভেণ্ট চোৱা কাৰেক্ট ছিকুৱেঞ্চ ইয়াতে মানে ফাইন কৰিব দিছে ত' ইয়াতে দিছে আমাৰ হোম ৰল মুভমেণ্ট তাৰপিছত কোমাট মাৰো ইনচিডেঞ্চ ঠিক আছে তাৰপিছত মহাত্মা গান্ধীজ এৰাইভেল ইন ইণ্ডিয়া চ' এইটো আমাৰ বুজিবলৈ আমাৰ ছিকুৱেঞ্চটো চাব লাগিব চ' ছিকুৱেঞ্চটো চাওক ইয়াতে ঔমগট মাৰো ইনচিডেঞ্চটো হৈছিলে ঊনৈছশ চৈধ্য চনত তাৰপিছত মহাত্মা গান্ধীয়ে ভাৰতত উভতি আহিছিল বা এৰাইভ কৰিছিলে বা দক্ষিণ আফ্ৰিকাৰ পৰা ভাৰতত আহিছে ঊনৈছশ পোন্ধৰ চনত আৰু যিটো হোম ৰল মুভমেণ্ট হোম ৰোল মুভমেণ্ট হৈছিলে ঊনৈছশ ষোল্ল চনত ত' গতিকে ইয়াৰ ছিকুৱেঞ্চটো কি হ'ব প্ৰথমে হৈছিলে অপশ্যন টু তাৰপিছত ওৱান তাৰপিছত থ্ৰী তাৰপিছত ওৱান চ' গতিকে অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ অ'কে চ' এইটো ফাৰ্ষ্টত তাৰপিছত এইটো ছেকেণ্ডত নেক্সট আমাৰ এইটো থাৰ্ডত ঠিক আছে চ' গতিকে অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ ৰাইট নেক্সট আমি তেৰ নম্বৰ কুৱেশ্যন লৈছোঁ হু ৱাজ দা লিডাৰ অফ দ্য খাদাৰ পাৰ্টি চক খাদাৰ পাৰ্টি এটা ইম্পৰ্টেণ্ট পাৰ্টি আছিলে আমাৰ ইণ্ডিপেণ্ডেণ্ট মুভমেণ্টৰ চ' গতিকে ইয়াৰ লিডাৰ কোন আছিলে ইয়াতে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ লালাহা হায়দৰিয়াল হ'ব ইয়াৰ সম্পূৰ্ণ শুদ্ধহত্তন আৰু ইয়াতে ডেছক্ৰিপ্টিভ আমি বুজি ল'ম কি আছে চ' ঘাৰ পাৰ্টিৰ যিটো অৰিজিনেল নাম আছিলে বা আচল নাম কি আছিলে পেচিফিক কষ্ট হিন্দুস্থান এছ'চিয়েচন ঠিক আছে ঘাৰ পাৰ্টিৰ যিটো অৰিজিনেল নাম আছিলে পেচিফিক কষ্ট হিন্দুস্থান এছ'চিয়েচন এইটো দুজন ব্যক্তিয়ে ফাউণ্ড কৰিছিলে চৌহান সিং চোহান সিং নামটো আপোনালোকে পাব আৰু লালা হায়দৰিয়াল অ'কে আৰু এইটো ক'ত ফাউণ্ড কৰা হৈছিলে একচুৱেলি ইয়াৰ হেড অফিচটো আছিলে হেডকোৱাৰ্টাৰটো হেডকোৱাৰ্টাৰ আছিলে ইয়াৰ ছান ফ্ৰান্সিস্ক' আৰু হেডকোৱাৰ্টাৰটোৰ নাম আছিলে জনা যায় ইয়াৰ হেডকোৱাৰ্টাৰক অ'কে নেক্সট চৈধ্য নম্বৰ কুৱেশ্যন আমি লৈছো ফাৰ্ষ্ট ভেঞ্চাৰ অফ গান্ধী ইন অল ইণ্ডিয়া পলিটিক্স ৱাজ দ্য অৰ্থাৎ মহাত্মা গান্ধীয়ে সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰথমটো আন্দোলন বা উদ্যোগটো কি আছিলে তেওঁৰ চ' ইয়াৰ সম্পূৰ্ণ শুদ্ধত্বটো বুজিবলৈ বা এনচাৰটো কৰিবলৈ আমি ছিকুৱেঞ্চটো বুজি ল'ব লাগিব চব ইয়াতে কি আছে গান্ধীয়ে প্ৰথমে তেওঁৰ আন্দোলন আৰম্ভ কৰিছিলে ঊনৈছশ সোতৰ চনত চম্পাৰণ সত্যাগ্ৰহ ঠিক আছে আমাৰ ডিটেইলছ ভিডিঅ' আছে চম্পাৰণ সত্যাগ্ৰহৰ বিষয়ে অৰ্থাৎ নেচনেল মুভমেণ্টৰ বিষয়ে সেইটো আমাৰ প্লে'লিষ্টত চাব পাৰিব অ'কে চ' আপোনালোকে জানে মহাত্মা গান্ধী ঊনৈছশ পোন্ধৰ চনত ভাৰতত আহিছে ভাৰতত অহাৰ পিছত প্ৰথম সত্যাগ্ৰহ আছিল ঊনৈছশ সোতৰ চনত তাৰপিছত আহমদাবাদ মিল ষ্ট্ৰাইক হৈছিলে ঊনৈছশ ওঠৰ চনত আৰু খেদা যিটো সত্যাগ্ৰহ বা খেদা সত্যাগ্ৰহৰ যিটো তাৰিখ আছিলে বা ষ্টাৰ্ট হৈছিলে কিমান চনৰ পৰা ঊনৈছশ ওঠৰ চনৰ পৰা আৰু এই গোটেইকেইটা চম্পাৰণ তাৰপিছত গান আহমদাবাদ মিলষ্ট্ৰাইক আৰু খেদা সত্যাগ্ৰহ গুজৰাটৰ এই গোটেইকেইটা আছিলে ৰিজনেল ঠিক আছে সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰথমটো আছিলে গান্ধীজীৰ সত্যাগ্ৰহ সত্যাগ্ৰহ এগেইনষ্ট ৰাউলাট এক্ট ৰাউৰাট এক্টৰ সত্যাগ্ৰহটো আছিলে সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰথম সত্যাগ্ৰহ গান্ধীজীৰ এইটো ঊনৈছশ ঊনৈছ চনত আৰম্ভ হৈছিলে অ'কে নেক্সট আমি পোন্ধৰ নম্বৰ কুৱেশ্যন লৈছোঁ উইচ ৱাৰ অফ দ্য ফলিং নট এ ফিচাৰ্ছ অফ দ্য গভমেণ্ট অফ ইণ্ডিয়া এক্ট নাইণ্টিন থাৰ্টি ফাইভ চ' গভমেণ্ট অফ ইণ্ডিয়া এক্ট নাইণ্টিন থাৰ্টি ফাইভ আমি জানো চ' এই গভমেণ্ট অফ ইণ্ডিয়া এক্ট নাইণ্টিন থাৰ্টি ফাইভ তলৰ কোনটো ফিচাৰ্চ নহয় চ' অপশ্যন এ হ'ব ইয়াৰ সম্পূৰ্ণ শুদ্ধ ডাই আৰ চি এট দ্য চেণ্ট্ৰেল এজ ৱেল এজ দ্য প্ৰভেঞ্চেছ চ' এইটো বুজি ল'ব লাগিব যিটো ডাই আৰ চি আছে দ্বৈত শাসন এই দ্বৈত শাসনটো ঊনৈছশ ঊনৈছ চনত কি কৰিছিলে প্ৰভিনচেছ ঠিক আছে প্ৰভেঞ্চিছত ফাৰ্ষ্ট ইন্ট্ৰডিউচ কৰা হৈছিলে আৰু সেই প্ৰভেঞ্চেছৰ পৰা ইন দ্য ইয়াৰ অফ নাইণ্টিন থাৰ্টি ফাইভত অল ইণ্ডিয়া লেভেল বা অল প্ৰভেঞ্চেছত কমপ্লিটলি চেণ্ট্ৰেল লেভেলত ষ্টাব্লিছ কৰা হৈছিলে চ' গতিকে এজ ৱেল এজ দিয়াৰ বাবে এইটো আমাৰ কি নহ'ব ফিচাৰ্ছ নহ'ব চ' গতিকে অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ মানে কি কৰা হৈছিলে প্ৰভেঞ্চেছত ইন্ট্ৰডিউছ কৰা হৈছিলে নাইণ্টিন নাইণ্টিনত আৰু ইণ্ট্ৰডিউছ কৰা হৈছিলে চেণ্ট্ৰেল লেভেলত নাইণ্টিন থাৰ্টি ফাইভ যেতিয়া চেণ্ট্ৰেল লেভেলত ইণ্ট্ৰডিউছ কৰা হৈছিলে তেতিয়া প্ৰভেঞ্চিছৰটো অলৰেডি অট'মেটিকেলি ৰিমুভ হৈ গৈছিলে ঠিক আছে চ' গতিকে অপশ্যন এ ইজ দ্য কাৰেক্ট আচাৰ চ' গতিকে আমি ফিফটিনটা কুৱেশ্যন ডিছকাছ কৰিলোঁ লগতে আমি কিছুমান এডিশ্যনেল তথ্য শ্বেয়াৰ কৰিলোঁ চ' পোন্ধৰটা কুৱেশ্যন হৈছে যদিও আপোনালোকে ইয়াৰ পৰা বহুতখিনি শিকিব পাৰিছে চ' যদি ভিডিঅ'টো ভাল লাগিছে ডেফিনেটলি লাইক এটা কৰিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈকে প্ৰেছ কৰি ৰাখিব আমাৰ আগন্তক ভিডিঅ' পাবলৈ থেংক্স ফৰ ৱাচিং ক্লাছফিক্স একাডমি